আজি আমি গৈ আছোঁ নেপানী, মানে চানডে ৰাইড বুলি ক'লে এটা জেগাটো যাবই লাগে, কম্পালচৰি হৈ গ'ল। তো আমাৰ এইটো আমাৰ এইটো আছে লগত মানস ভাই আৰু মই, দুইটা NS-160 লৈ যাওঁ আমি নেপানী এতিয়া। তো বেছি দেৰি নকৰোঁ, আমি এইখিনিতে গৈ গৈ পেলাই কথা পাতি থাকোঁ, মটৰ লগত লগ পাই আছোঁ। টাটা। আমি গৈ আছোঁ এতিয়া নেপানীৰ ফালে। আমি আহি পালোঁহি চৰুপথাৰ ৰাস্তাত, আই মিন চৰুপথাৰ কলেজ ৰাস্তা। ইয়াৰ পৰা আমি চৰুপথাৰ টাউন হৈ পেলাই যাম। তো অথনি যিটো ৰুট কৈছিলোঁ, মানে সেইটো ৰুটত আমি নাযাওঁ, কাৰণ সেইটো ৰাস্তা মানে বহুত বেয়া, অতিপাত বেয়া, বাইকখন শেষ হৈ যাব সেইটো ৰাস্তাত গ'লে। তো সেইটো ৰাস্তা আমি ইগনোৰ কৰিলোঁ। ৰাস্তাৰ কমি নাই, ঢেৰ ৰাস্তা আছে ইয়াত, যোৱাৰ ওপৰতে কথা আৰু। তো ফাইনেলি আমি আহি পালোঁহি চৰুপথাৰ টাউন। এতিয়া আমি ল'ম লেফ্ট। তো এইটো লেফ্ট লৈ পেলাই মানে আমাৰ কামটো হৈ গ'ল। এতিয়া আমি চিধা চিধি গৈ পেলাই, আগলৈ ব্লক শিকা ৰাস্তা এটা আছে, আমি সেইটো ব্লকগিটাৰ ৰাস্তাটো লৈ ল'লে আমি চিধা চিধি গৈ থাকিলে হয়তো নেপানী পাই যামগৈ। মই ইমান খাছ নাজানো, ব্লকগিটাৰ ৰাস্তাটোত মই আগতে গৈ পাইছোঁ, আৰু একেবাৰে আগত গৈ পেলাই তিনিআলি যোনটো আছে সেইটোৰ পৰাও গৈছোঁ। তো এতিয়া নাজানো এতিয়া আমি কোনফালৰ পৰা যাম। তো গাইজ, মানে পাই গৈছোঁ চিধা ৰাস্তা, আৰু তাকে ভাবিছোঁ এখনৰ টপ স্পীডটোকে চাই লওঁ কিমান হ'ব কিমান নাই। তো ভগৱানৰ নাম লৈ ষ্টাৰ্ট দি দিওঁ। এইখন টপ স্পীড গৈছে আপোনাৰ 112 কিলোমিটাৰ পাৰ আৱাৰ, কাৰণ আমাৰ মোৰ লগত আছে পিলিয়ন। যদি মই অকলে থাকিলে হয়তো 120 বা 125ৰ ভিতৰত গ'ল হয়। ইট ৱাজ ৰিয়েলি ফান, মানে এনেকুৱা কৰি বহুত ভাল লাগে যেতিয়া এখন বাইকৰ যিটো পটেঞ্চিয়েল, মেক্স পটেঞ্চিয়েলটো যেতিয়া আমি গম পাবলৈ চাওঁ, সেইটো মোৰ বহুত ভাল লাগে। একচুৱেলি মই কম গিয়েৰত, মানে বহুত ল'ৰা এনেকুৱা আছে যোনে কম গিয়েৰত কাট কুট মাৰি পেলাই বহুত ভাল পায়, মই তেনেকুৱা নহয়। মই আপোনাৰ ভাল পাওঁ টপ স্পীডত লাগাতাৰ গৈ। তো সবৰে নিজৰ পচন্দ। তো এইটো ৰাস্তা বনাই দিলে যিহেতু এতিয়া মানে ভাল হৈছে। এইটো ৰাস্তাত আমি আগৰবাৰ আহোঁতে অকণমান বেয়া আছিলে, এইটো হয়তো অ' বাপৰে ইমান ডাঙৰ, আহ মোৰ মোৰখন অনা হ'লেতো তলত লাগি গ'ল হয়।
কারণ মূলখন ল্যাম্বরগিনিতকে কম নহয়, দুটা বহি ললে মূলখন পিওর ল্যাম্বরগিনি বনি যায়। তো এইফালে মানে আমার অসমত চাবলে গেলে ধান খেতিটোতো আছেই, আর আগতে এই রাস্তা মানে ব্লক ইটার রাস্তা আসে, তো এটা এই ভাল রাস্তা বনাই দিলে অলপ গিয়ে থাকো, আপডেট কীটা দিয়ে থাকি লাহে দিলে। ও শিট, বেয়া রাস্তা পাই গেল, ভাল রাস্তা কোতে কোতে থাক লাইফ থাক লাইফ আহি গৈছে। তো এটা আমি যাম বেয়া রাস্তা, চাও কি দূর যাবলগা হয়। তো বেয়া রাস্তা দখর পার করে লো। তো গাইজ, এট লাস্ট আমি আহি পালোহি লক্ষীনগর লাইনিং ঘন। আচ্ছা, লাইনিং ঘন ভালকে রোডৰ পৰা মানে দেখিও পোৱা নাই মই। লক্ষীনগৰটো মানে গম পাইছো যে এইটো আমি লক্ষীনগৰ পালোহি। এতিয়া আকৌ গ্লোভছ পিন্ধো, আৰু বেছি দূৰ নাই, কিমান কিলোমিটাৰ আছে? 5 কিলোমিটাৰ আৰু আছে। তো এইটো আমাৰ গ'লে আমি ডেষ্টিনেশ্যন পাই যাম, তাত গৈ ভাল লাগিব আৰু। এই হেৰি, মুখৰ আগত পাহাৰ, মুখৰ আগত পাহাৰ মানে চানডে কলিং। আমি চানডে মাতিলেতো আমি পাহাৰলৈকে আহোঁ, কিন্তু এইটো মানে নেপানী আহিছোঁ আজি আমি উৰিয়ামঘাট ছাইডে। তো সেইটো পাহাৰটো হৈ গ'ল নাগা পাহাৰ, নাগা পাহাৰে হয় ন? তো ইটো ছাইড মানে পাহাৰ উঠি গ'লে নাগালেণ্ড, নৈ আমি য'ত গৈ আছোঁ মানে নৈখনৰ ইটো পাৰে আপোনাৰ নাগালেণ্ড পৰে আৰু নৈখনৰ এইপাৰে অসম পৰে, একদম বৰ্ডাৰলৈ গৈ আছোঁ। নাগালেণ্ডডোখৰ কেনেকুৱানো গৈ চাম নৈখন পাৰ হৈ। তাতে বহুত এক্সাইটিং বস্তু এটা আছে, জুলনা দলং এখন। তো তাতে জুলনা দলংখনত যাব লাগিব, হেংগিং ব্ৰিজ বুলি কয়। ব্রেকার্স, আচ্ছা, সরু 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 কিন্তু বহুত হিলাই দিয়ে ইহতি। কোনফালে যাব পারি? আগফালেহে সিধা রাস্তা দেখিছো, আগফালে সিধাই বাৰু, সেইকাৰণে সিধা রাস্তা দেখিছো। মই ভাল রাস্তা দেখিলে এটা বেয়া হয়গে যে, সেয়াই মই ভাল দেখিলে যে রাস্তাটা যে বেয়া ওলাইগে। বাৰু এইডোখৰ অকণমান গৈ লওঁ, তাৰপিছত আকৌ ব্লগটো কন্টিনিউ কৰিম। তো গাইজ, আমি আহি পাইছোহি এতিয়া, আহি পাইছোহি মানে আৰু অলপ দূৰ আছে। আহি পাই গৈছোহি, আগতে মই গম নাপাইছিলোঁ ইমান ডাঙৰ কেচাৰ আছে বুলি, তেতিয়াহে দেখিছোঁ। সেইখন ব্ৰিজ, আমাৰ পিকনিক স্পটটো তাতে আছে। ও মাই গড, কিয়া ৰাস্তা হে! কৰ কৰ ভিডিঅ' কৰ। তো মানস ভাই ভিডিঅ' কৰিম কৈছে, মোৰ ফাটকে চাৰ হৈ গৈছে। এইবোৰ এক্সপিৰিয়েঞ্চ মানুহে পাৰে স্পীডত যাব, আমি নুবৰা, আমিতো নোৱাৰোঁ ভাই। সেইখন ওপৰত জুলনা দলং দেখি পাইছে ৰাইজে চাগে, দিছ ইজ জুলনা দলং। আমি আগৰবাৰ আহোঁতে এনেকুৱাকেইটা নাছিলে, এইবাৰহে ওলাইছে এনেকুৱা। তো বাইকটো আমি ইয়াতে ৰাখি দিম। ওহ
তো গাইজ এটা আমি উঠিম কত উঠিম জোলনা দলং এফালে পা যায় এফালে পা হেলমেট তো পেলাই দিলে নি আছে আছে এফালে এফালে মানুহবোৰে মানে বহুত বেয়াকৈ চাইছে মোক দেখা নাই আজিলৈকে চাগে ব্লগাৰ শ্লগাৰ তেনেকৈ নাই মই বেয়া পোৱা নাই আচ্ছা কেঁচা চানা ওলাইছে ইয়াত তো চানা খাব লাগিব আৰু এইটো চাইডে চাওক কিমান ধুনীয়া নাজাৰা এখন পকা দলংখন তাৰ চাইডত হৈ এইখন আছে কি কয় ওলোমা দলং তাতে আমি যাম এতিয়া তাৰপিছত পকা দলংখনত উঠিম কৈছে না হৈ আছে ভিডিঅ' হৈ আছে না ফেচবুকত এৰি দিয়ে নেকি না না ইউটিউব চেনেল আছে ইউটিউবত না আমি দেওবাৰে দেওবাৰে মানে এনেকৈ ফুৰিব যাওঁ হাই গাইজ তো দাদাই হাই গাইজ কৈছে সাবস্ক্রাইব কৰি দিব কৈ দিব ঠিক আছে গৈছে তো আমি হেঙ্গিং ব্ৰিজত উঠি ললোঁ বেয়া চেক কৰিছে এখন একো নাই চেক কৰে মই আগতো এবাৰ আহিছিলোঁ তেতিয়াও চেক কৰে একো ভয় কৰিবলগীয়া নাই মানে হ'লেও অলপ ধৰি ধৰি আৰু যাব লাগে তেতিয়া ভাল ঐ ৰ তই ইমান জল্দি গুচি গ'লি হয় হয় এইটো এক চাইডে টেৰা হৈ যায় তেতিয়া চবচে বেছি ভয় লাগে মই কেমেৰা ধৰি থাকিলে মই পৰি যাম তলত তো হেংগিং ব্ৰিজটো মানে মই ভাবিছিলোঁ ইমান ইজি হ'ব ইমানো ইজি নহয় অকণমান হাৰ্ড আছে একো নাই তেওঁ বুলি আমি আধাতকৈ বেছি নদী পাৰ কৰি ল'লোঁ ইয়া উই কেন ছাৰ্ভাইভ উই কেন ছাৰ্ভাইভ দ্য হেংগিং ব্ৰিজ এফালৰ পৰা নাজাৰাটো এনেকা এখন ব্ৰিজ তলত চাব পাৰে কিমান দ ব্ৰিজখন একচুৱেলি মানে টেৰা হৈ যায় ময়ো পাৰিম নাচিব মোৰ ইমান ভয় নালাগে এবাৰ আহিছোঁ ন ব্ৰিজখন টেৰা হয় সেইকাৰণে ভয় লাগে হা মোক ছটুৱাইছে গাইজ মোক ছটুৱাইছে ৰ আকৌ এক ছেকেণ্ড ৰ এতিয়া ক কেনেকুৱা লাগিছে ক মজা ভাল লাগিছে ভালে ভালে বৈ সেইটো সুধিবলৈ কাৰণে ৰৈ আছিলোঁ নধৰাকৈ গৈছোঁ চক একো নাই কণ্ট্ৰল লাগে কণ্ট্ৰল কণ্ট্ৰল উদয় কণ্ট্ৰল কৈ যে তেনেকুৱা হৈ গৈছে আৰু চক এইবোৰ অকণমান ফুটা আছে ইয়াৰ পৰা তললৈ পৰিলেতো আপুনি গম পাইছে কি হ'ব পাৰে সেইটো কাৰণে অলপ বাচি বাচি ঠিক আছে তো গাইজ চাই লওক এইটোৱে নাগালেণ্ড হয় নাগালেণ্ড যাবিনে নাযাওঁ আচ্ছা ই নাগালেণ্ড নাযায় বেয়া পাইছে তো ই নাযায় কাৰণে নাগা ছোৱালীকেইটা পাত্তাই নিদিয়ে সেয়া সেইকাৰণে সি নাযায় মানে চ' আমি এতিয়া ঘূৰি যাওঁ ঘূৰি যাওঁতে ভিডিঅ'টো নকৰোঁ তো গাইজ আমি বহুত ফূৰ্তি কৰিলোঁ ইয়াতে পানীত নামিম বুলি ভবা নাছিলোঁ শ্লিপৰ কাৰণে নামিব লগা হ'ল লাহে ধীৰে পাৰিবি খালি পিছল বহুত পৰি যাবি চাবি জেকেটটো ইয়াক পিন্ধাই দিলোঁ টুপি পিন্ধোৱা আগতে তাৰ টুপি মই পিন্ধি ল'লোঁ মোৰ জেকেট তাক পিন্ধাই দিলোঁ গৈছিলে গৈছিলে ভাই গৈছিলে এই বাদ দে বে নাযাবি পৰিবি এনেই তো আমি খালি পকা ব্ৰিজটোত নুঠোঁ পকা ব্ৰিজটোত চাবলগীয়া একো নাই চ' পকা ব্ৰিজটোত একেবাৰে নুঠোঁ আৰু এতিয়া
ভিডিওটো ইয়াতে ক্লোজ কৰোঁ, তাৰপিছত ঘৰ যাম, এডিট কৰিম, কালি ভিডিঅ' দিম। তো হোপ ইউ অল গাইজ লাইক দ্য ভিডিঅ'। ইফ ইউ লাইক দ্য ভিডিঅ' দেন লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব টু মাই ইউটিউব চেনেল। মানে নেক্সট উইকত আকৌ লগ পাম নতুন এটা ভিডিঅ'। এইবাৰ নেক্সট উইক ক'ত যাম, নেক্সট উইক আৰু ভাল জেগা এটাত যাম। গেছ কৰক নেক্সট উইক ক'ত যাব লাগে, যিটো বেছি কমেণ্ট আহিব আমি তাতে গুচি যাম। খালি মানে আউট অফ ষ্টেট নহ'ব হা, আউট অফ ষ্টেটে হ'ব এইটো, কিন্তু ওচৰত হ'ব আৰু। আৰু ফুৰিবলগীয়া জেগা বহুত ধুনীয়া জেগা হয়, তাতে যাম আমি। কেমেৰা ফুল চাৰ্জ দি যাম, টেনশ্যন নল'ব। বাই বাই।